নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ আমাৰ চেনেল পিডিকেশ্যনলৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই আহি উপস্থিত হৈছোঁহি লখিমপুৰ জিলাৰ দলহাট নামে ঠাইত। আৰু এই জেগাটো বিশেষকৈ প্ৰখ্যাত বা বিখ্যাত কিহৰ কাৰণে মই আপোনালোকক এতিয়া দেখাই দিম, কাৰণ আজি মই এটা তেনেকুৱা ধৰণৰ উদ্দেশ্য লৈ ইয়ালৈ আহিছোঁ। আৰু মই জানো যে সেইকাৰণে এই জেগাটো বিখ্যাত, গতিকে হয়তো আপোনালোকে বুজি পাইছে মই আজি কিয় ইয়ালৈ আহিছোঁ। থাম্বনেইলটো যদি আপোনালোকে চাইছে ধুনীয়াকৈ তেনেহ'লে গম পাইছেই যে আজি ভিডিঅ'টোত মই কি দেখুৱাবলৈ আহিছোঁ। গতিকে আজি মই এখন আপোনালোকক দোকান দেখুৱাম যিখনত আপোনালোকে ভাদ মাহৰ প্ৰস্তুতি দেখিব, আৰু তাৰোপৰি বিভিন্ন ধৰণৰ অসমীয়া থলুৱা বাদ্যৰ লগতে কিছুমান ক্লাছিকেল বাদ্য আপোনালোকে তাতে পাব, কিনিবলৈ পাব, আৰু বিভিন্ন বিষয়ে আপোনালোকে তাৰ লগতে জানিব যে কেনেধৰণে তেখেতে বস্তুবিলাক প্ৰস্তুত কৰি উলিয়াইছে বা কেনেধৰণে সেই বস্তুবিলাকৰ দাম আমাৰ ইয়াত কিমান কিমান হয়। গতিকে ঠিক আছে, মই এতিয়া আপোনালোকক তেখেতৰ লগত চিনাকি কৰি দিম, আৰু তাৰোপৰি তেখেতে ক'ব যে কেনেকুৱা কেনেকুৱা বাদ্যবিলাক তেখেতে তেখেতৰ দোকানত ৰাখিছে, আৰু তাৰোপৰি আমি কেনেধৰণৰ বাদ্যসমূহ তেখেতৰ পৰা ক্ৰয় কৰিব পাৰিম আৰু অতি কম অৰ্থাৎ ন্যূনতম দামত। ঠিক আছে, এতিয়া মই আপোনালোকক এইখিনিতে আৰু এটা হিণ্টছ দি থৈ যাওঁ যে তেখেতে অকণমান এটা বাদ্য বেলেগকৈ সুকীয়াকৈ প্ৰস্তুত কৰি উলিয়াইছে, আৰু সেই বাদ্যটো কি হ'ব পাৰে আপোনালোকে হয়তো গম পাইছে। মই হাতত লৈ থকা বাদ্যকেইটাটো আপোনালোকে দেখিছেই, গতিকে হয় তেখেতে এটা নেগেৰাৰ তালি প্ৰস্তুত কৰি উলিয়াইছে, যিটো তালিত অলপ বেলেগ ধৰণৰ। মই এতিয়া আপোনালোকক সেইটো দেখাম, এতিয়া নকৈ কৈ নিদিওঁ, আচলতে কৈ দিলে মানে কি হয় ভিডিঅ'বিলাক আপোনালোকে পিছলৈ নোচোৱা হৈ যায়তো, স্কিপ কৰি দিয়ে, গতিকে কৈ নিদিওঁ, আপোনালোকে চাই থাকক। অলপ বেলেগ মানে বহুত বেলেগ, আৰু চাউণ্ড মানে একদম ফাৰ্ষ্ট ক্লাছ হাই টিউনিঙৰ চাউণ্ড, একদম বঢ়িয়া। গতিকে চাই থাকক, সকলো কথা এই ভিডিঅ'টো শেষলৈ আপোনালোকে গম পাব। গতিকে বলক এতিয়া ভিডিঅ'টো ধুনীয়া বস্তু বনাইছে, এনেকে আগতে কোনোবাই বনাইছে নে আপুনি বনাইছে? আমাৰ নেগেৰা বস্তুটো এতিয়া এনেকুৱা আহিব চাউণ্ডৰ লগত কানেকশ্যন ডাইৰেক্ট দাদাই বনাই আছে ইয়াত, দৰ্শকক মানে যিসকলে আমাৰ ভিডিঅ' চাব তেওঁলোকে 1500 টকাত কিনিব পাৰিব। এইখন হৈছে দাদা আপোনাৰ নামটো কব, আনন্দ দাস, আমাৰ দলহাটৰ দোকান, লখিমপুৰ জিলাৰ দলহাটত আছে এই দোকানখন, আৰু আনন্দ দাস মিউজিকেল নহয় জানো, হয় সকলোৱে তেওঁক চিনি পায়। ইয়াত দেখুৱা মই এতিয়া আপোনালোকক বহুতবিলাক ইয়াত বস্তু বনোৱা আছে, এইবিলাক দেখিছে নেগেৰা বনাই থৈছে বহুতবিলাক, এইটো ভগা এইবিলাক ৰিপেয়াৰিঙৰ কাৰণে আহিছে, আৰু তাৰোপৰি বহুতবিলাক ইয়াতে আপোনালোকে বাদ্য পাব। দাদা ইয়াত আপোনাৰ ইয়াত কি কি পাম, মানে বাদ্য এফালৰ পৰা কৈ যাওকচোন কি কি পোৱা যাব। ইমানকাল ক'ব নোৱাৰো, হ'লেও থলুৱা বাদ্য মোটামুটি চবেই ৰাখো, থলুৱা বাদ্য ন, থলুৱা বাদ্যবোৰ বিশেষকৈ গুৰুত্ব দিওঁ, পাছত দুই এটা গীটাৰ ৰাখো, হাৰমনিয়াম ৰাখো, এনেকে আপোনাৰ ভায়লেন মেণ্ডোলেন মোটামুটি চবেই ৰাখো আৰু যিখিনি দৰকাৰী বস্তু। তাৰপিছত এই বস্তুটো কি বুলি কয়, এইটো আমাৰ এইটো হয় টোকাৰী, টোকাৰী ন, টোকাৰী দুতৰা, টোকাৰী দুতৰা, আৰু সেইফালে আছে যে এইবিলাক সকলো ধৰণৰ নেগেৰা তবলা চব পোৱা যায়, আৰু ঢোল চোলৰ এতিয়াতো কাম নাই চাগে, ভাদ মাহৰ ছিজন চলি আছে, দুই এটা চলি আছে ন, এওঁ আপোনাৰ কৰ্মচাৰী নহয় জানো, নমস্কাৰ এটা দি দিব দাদা এফালে, বুজি নাপায় ন, বাৰু ঠিক আছে। আৰু এয়া দেখিছে, আৰু দেখাম মই বাহিৰৰ পৰা দেখুৱাম অকণমান, আৰু দাদা ইয়াত যদি আমি নেগেৰা কিনো তেতিয়াহ'লে আপুনি কেনেকৈ সুবিধাবিলাক দিব, মানে এযোৰ ধৰক নেগেৰা মই ইয়াতে কিনিলোঁ, এতিয়া এইটো এটা ডাঙৰ নেগেৰা নেগেৰা কিনিলোঁ, এইটো এটা নেগেৰা কিনিলোঁ মই কুবা, তাৰপিছত এই দুটা এইফালে তালি ল'লোঁ, গতিকে এনেই এযোৰৰ হিচাপত কওকচোন, মইতো এতিয়া এক্সট্ৰা লৈছোঁ, এযোৰ দামটো হয়
Ekstra lobo paribo, ekstra hai dion talia se, sound fitting Hai, dino rasa. Dangor khulbo 5000 Aku jadi ya, apalagi kita darah pun negara kini, tenang kalau kita darah free di mana negara lawan, nona? আপোনালোকে প্রফেশনাল বাহিও পাই যাব ধুনিয়া কই তার পিছতে আৰু এফালে আছে কিছমান বস্তু এবিলাক দেখিছে ডগৰ আছে ইয়াত ডগৰ আছে ধুনিয়া না ডগৰ আছে কৰু সাইজ ডাঙৰ সাইজ সব সাইজৰে আছে ধুলৰ বেগ ফুলৰ বেগ তবলা বেগ নেগেৰা বেগ সকলো বস্তু আপোনালোকে ইয়াত পাব তার পিছতে আৰু মই বাহিৰৰ পৰা এখন দোকানখন ইয়া আমি দোকানখন বাহিৰৰ পৰা দেখি পাই আছো এবিলাক দেখিছে ইয়া আপোনালোকে দেখিছে ইয়াত বিভিন্ন জনৰ জুনুকা মই আপোনাক নিছিল মোৰ জিজু আপোনালোকে দেখিছে তবলা মহানিমৰ আৰু এটা মোৰ আছিল পিতলৰ পিতল না নিকেল কয় ন ষ্টিল তামৰ পাব কপাৰ আছিল মোৰ বায়াটো গতিকে আপোনালোকে বিভিন্ন ধৰণৰ বস্তু পাই যাব আহিলে হল দোকানখনলৈ দাদাক যোগাযোগ কৰিব আপোনালোকে যদি যোগাযোগ নম্বৰ বিচাৰে মই তাৰ হলে আপোনালোক কমেন্টত দি দিম কমেন্ট বক্সত মই পিন কৰি দি দিম দাদাৰ লগত সিধা ফোন কৰি আপোনালোকে যোগাযোগ কৰি কিবা আছে না খুধি মেলি তেখেতৰ পৰা ক্রয় কৰিব পাৰিব আৰু যদি মোৰ হিচাপত আহে তাতে হলে দাদা অকমান মূলৈ চাইবলৈ কমাই দিব কাৰণ মই এখন দোকানৰ পুৰণা কাষ্টমাৰ গতিকে আপোনালোকে মোৰ চেনেলৰ যোগেদি যদি আহে পিডিকেশনৰ যোগেদি তেনেহলে আপোনালোকে ইয়াত ধুনীয়াকৈ বস্তুবিলাক পাই যাব আৰু শেষত আৰু দাদা কেইটামান কথা সুধিম দাদা ভাদ মাহটো চলি আছে বৰ্তমান চলি আছে গতিকে কেনেকুৱা ছিজনটো কেনেকুৱা চলিছে মানে বিক্ৰী বাটা এইবিলাক বিক্ৰী বাটা ঠিকে চলিছে যোৱা বছৰতকৈ অকণমান কম কৈছে যোৱা বছৰতকৈ কমিছে কি হকানে কমিছে বুলি ভাবে কি হকানে কমিছে কিছন আছে বস্তু ঠিক হৈ আছে মানে দোকান বিলাক কম্পিটিশনও বাহি গছ ন জানো সবেই নতুন নতুন বস্তু কষ্ট কৰি বনাই আছে নতুন নতুন কিবা কিবা বনাই আছে তেওঁলোকে ফুলটো বাহিছে হয় হয় ফুল বছতকে নেগাৰাতকে ফুলটো বেছি বিক্ৰী হৈছে ফুলটো মানে আৰু অকমান আপোনাৰ ইমপ্ৰুভ হৈছে সেই কাম বিলাক নে কি বুলি হয় ফুলটো বাহিছে হয় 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 আৰু নেগাৰাটো এবাৰ ভালকে ৰাখিলে না ভাঙিলে বহুত দিন যায় অ হেতু হয় কথাটো পানী থাকিলে হৈ যায় হয় হয় Apalagi ya, bivinno dhonor hamogi bilak pabo, jibilak amar baidyo jontro, baidyo jontror loko joito bivinno bostu apalagi paya jabo, dadak iyat jogajog korilei hol, ei dukankhonor moi apalagok thikona dhuniya koi di dim.
দাদা এই নম্বৰটো আছে না আপোনা এই নম্বৰ আপোনালোকে চাই লওক স্ক্ৰিনশ্বটটা মাই দাদাক যোগাযোগ কৰিলে হলে ইয়াত ফোন কৰে তাৰ পিছতে বাকি মই বাহিৰৰ পৰা অকণমান দেখাই দিছো আৰু আজি ভিডিওটো ইমানে যদি আপোনালোকে আমাৰ চেনেলটো চাই ভাল পাইছে তেনেহলে চেনেলটোৰ এই ভিডিওটো আপোনালোকে যিমান পাৰে সিমান কৈ শেয়ার কৰি দিব তাৰ লগতে থকা সাবস্ক্রাইব বটনটো আপোনালোকে দবাই দিব আৰু বেল আইকনটো অন কৰি দিব নোটিফিকেশন যাতে আপোনালোকে ঠিককে সাবলৈ পায় আৰু ধন্যবাদ আজি ভিডিওটো ইমানেই